Hello everyone, welcome back to my YouTube channel. নমস্কাৰ, মোৰ নাম চিন্দেৱী। সো মই আজি আপোনালোকৰ ওচৰত এটা ৰেচিপি লৈ আনিছোঁ, যোনটো মোৰ জিনিছ ৰেচিপি বুকত থাকে। একচুৱেলি কোনোবাই মোক ইমানেই কৈ আছে মই মানা কৰিবতো নোৱাৰিলোৱে আৰু ৰিকুৱেষ্ট কৰি আছে যিহেতু বনাবতো লাগিবই। তো মই ভাবিলোঁ যিহেতু বনামে আপোনালোককো শ্বেয়াৰ কৰি দিম, কাৰণ ইয়াতে মোৰ এটা ডাঙৰ টাস্ক আছে। সেইটো টাস্কটো কি হয়, কোনে বনাব দিছিলে, কি বনাব দিছিলে, অলপমান ছাছপেন্স ৰখি দিওঁ তেতিয়ালৈ যেতিয়া ৰিকুৱেষ্ট কৰা মানুহজন আহি নাপায়। তো চলো। এয়া আহি গ'ল কি আহি গ'ল ব'লক দেখাম এতিয়া আপোনালোকক কি আহি গ'ল। টেনচনে এইয়া মাংস আহি গ'ল। চাওক, যোনে মোক ইমান ৰিকুৱেষ্ট কৰি আছিলে কোনে বনাবৰ কাৰণে, মই দেখাই দিওঁ মানুহজন। এইয়া মিষ্টাৰ বিবেক কলিতা। কোৱা কি ক'ব লাগে, কি বনাব দিছিলে ইমান দিনে? তাইক আজি মই টাস্ক এটা দিছোঁ। একচুৱেলি তাইক বহুত কাকতি মুনিটো কৰিলোঁ। চ' ফাইনেলি লাষ্টত তাই মান্তি হ'ল যে তাই মোক বনাই খুৱাব। চ' মই তাইক আজি ম'ম' বনাব দিছোঁ। বহুতে ষ্টিম ম'ম', ফ্ৰাই ম'ম' আমি এইবোৰ খাই থাকোঁ। ত' টাস্ক মই অলপমান তাইক এটা কমপ্লিকেশ্যন দি দিছোঁ যে মোক ফ্ৰাই ম'ম' বা ষ্টিম ম'ম' নালাগে, তুমি কিবা বেলেগ ধৰণে মোক বনাই কিনে খুৱাব লাগিব। চ' তাইক মই টাস্কটো দিছোঁ। মই অফিচৰ পৰা আহালে তাই টাস্কটো কমপ্লিট কৰিব লাগিব। তো চাওক কি বনায়, আপোনালোকৰ চাওক কি বনায়, তাই কেনেকৈ বনায় মোৰ কাৰণে। চ' অভাৰ টু ইউ। চ' এতিয়া বিবেকে অফিচ যাব, এতিয়া আমি বাই বাই ক'ম, টাটা। চ' গম পাই গ'লে আপোনালোকে মোৰ ৰেচিপিটো আজি কি হয়, চিকেন ম'ম'। তো এতিয়া মোৰ টাস্কটো হ'ল যে বিবেক আহি পোৱাৰ আগে মই ম'ম' বনাই পূৰা ধুনীয়াকৈ পেকিং কৰি ৰেডি হৈ থাকিব লাগিব। তো বিবেক 2টা বজাত আহি পাই যাব। তো 2টা বজাৰ আগে মই বনাই কমপ্লিট কৰিব লাগিব। তো এতিয়ালৈকে একো কৰাই নাই, যা যোগাৰ এভৰিথিং, কাটা মেলা ধোৱা এভৰিথিং আছে। তো চলো পাকঘৰলৈ আগবাঢ়ি যাওঁ। তো এইখিনি মাংস মই ধুই পিনে চপ কৰি লৈছোঁ। তাৰপিছত এতিয়া আমি গোটেইখিনি মিক্স কৰিম। তো ফাৰ্ষ্টতে মই লৈছোঁ আদা নহৰু পেষ্ট। অকণমান আদা নহৰু মই 1.5 স্পুন লৈছোঁ। তাৰপিছত চপ কৰি থোৱা অনিয়নখিনি। তাৰপিছত অকণমান ধনিয়া, মই 3-4 চামুচমান দিছোঁ। যিমান ইচ্ছা সিমান ল'লে হ'ল, কথা নাই। তাৰপিছত চিনি, তো জলকীয়া যিহেতু মই বেছি নাখাওঁ, আগতেও কৈছিলোঁ, তো মই সেইকাৰণে জলকীয়া অকণমানহে দিম। তাৰপিছত অকণমান ভেজিটেবল। তো এইখিনি আমাৰ হৈ গ'ল মিক্স। এতিয়া
এতিয়া আমি এটা ষ্টাফিং কৰিম ময়দা হয় ময়দাখিনি মই মাৰি লৈছিলোঁ তো এইটো ডো বনাই লৈছোঁ ডোটো বনোৱাৰ পিছত অকণমান দেৰি ৰখাই থৈছিলোঁ লাইক 15 to 20 minutes আকৌ এতিয়া অকণমান মাৰি দিছোঁ অলপমান অইল লৈ পেলাই ৰুটিখন মই ডাঙৰকৈ বেলি পিলে তো গ্লাছৰ সহায়ত মই সৰু সৰুকৈ কাটি ল'লোঁ তো কাটি হৈ যোৱাৰ পিছত মই এইখিনিতে ষ্টাফিং কৰিম তো যোনখিনি মাংস মই ইয়াতে মিক্স কৰি থৈছিলোঁ ফাৰ্ষ্টতে অকণ অইল দি দিব লাগিব তাৰপিছত এনেকৈ ষ্টাফিং দি তেলটো এইটো কাৰণে কৰিছোঁ যাতে মানে মিক্সাৰটো যোনটো দিছোঁ আমি সেইখিনি যাতে ছফ্ট হৈ যাওক এনেকৈ সৰুকৈ প্লেট কৰি মুঠি মাৰি দিম এইটো এনেকৈ তো এয়া ম'ম'খিনি বনাই হৈ গ'ল এয়া তাৰপিছত মই ইয়াতে বেচন আৰু নিমখ অকণমান দি পেলাই এইখিনি পেষ্ট বনাই লৈছোঁ তাৰপিছত এইফালে হ'ল কৰ্ণফ্লেক্স তো এতিয়া মই কি কৰিম ম'ম'টো বেচনত এনেকৈ তিয়াই পেলাই কৰ্ণফ্লেক্সৰ ওপৰত দি দিম তাৰপিছত মই গৰম তেলত ইয়াতে এনেকৈ মই বাকীখিনি ম'ম' এনেকৈ বনাম
ইফালে ফ্ৰাই হৈ থাকালৈ মই এইখিনিত এতিয়া চচটো বনাম। তো তেতিয়ালৈ কেৰাহীটো গৰম হৈ গ'ল। এতিয়া মই এইখিনি টমেটো পিউৰি ইয়াতে দি দিম। তো এইখিনি মই টমেটো পিউৰিখিনি দি লৈছোঁ। অকণমান এতিয়া ফ্ৰাই কৰি থাকিম। তো এইখিনি এতিয়া ফ্ৰাই কৰাৰ পিছত অকণমান টাইম ফ্ৰাই কৰিব লাগিব, 10 মিনিটমান। তো ফ্ৰাই কৰাৰ অলপমান পিছত মই এতিয়া নিমখ দি দিম। তাৰপিছত হালধি দিম, অকণমান হালধি, তাৰপিছত অলপমান জিৰা গুড়া, তাৰপিছত অলপমান চাউলৰ গুড়া, আকৌ এইখিনি ফ্ৰাই কৰি দিম। তাৰপিছত জলকীয়া আৰু অলপমান নহৰু। নহৰুখিনি আপুনি তেলতো দিব পাৰে, সেইটো কথা নাই। তো মই তেলত দিয়া নাই, এনেকৈ দিছোঁ। আৰু তাৰপিছত টমেটো চচ, তো এনেকৈ অলপ টাইমলৈ ভাজি থাকিব। মচি মচি থাকিব। দেখা পালে মই কেনেকৈ বনালোঁ চিকেন ম'ম'খিনি। একদম ক্ৰিস্পি আৰু ক্ৰাঞ্চি পুৰা, একদম চিম্পল ৰেচিপি, একদম চিম্পল। মই বহুত চিম্পলকৈ বনাইছোঁ, ইনগ্ৰিডিয়েণ্টছো কম, একদম লাগতিয়াল ইনগ্ৰিডিয়েণ্টছখিনিহে দিছোঁ। তো ইয়াতে যদি আপোনালোকে আৰু বেছি ইনগ্ৰিডিয়েণ্টছ দিব পাৰে আৰু বেছি ভাল লাগিব। তো মই একদম চিম্পলকৈ ৰাখিছোঁ আৰু একদম টেষ্টিকৈ। কিন্তু মই টেষ্টৰ কথাটো এতিয়া নকওঁ, টেষ্টৰ কথাটো বিবেকে ক'ব কেনেকুৱা হৈছে ফিডবেকটো। তো বলক একেলগে চাওঁ আমিও। চ' ফাইনেলি মৰমৰে বনোৱা আহি পালে মোৰ ওচৰতে। কাৰণ ম'ম'টো বনালেই নহ'ব, টেষ্টিও হ'ব লাগিব। চ' লেটছ ষ্টাৰ্ট বাই মি। গাইজ বিৰাটে ধুনীয়া হৈছে, বিৰাটে ধুনীয়া হৈছে। যোনটো ইয়াৰ আপাৰ লেয়াৰটোৰ যোনটো ক্ৰাঞ্চিনেছ আৰু ভিতৰত যোনটো ছফ্টনেছ মই দেখাই আছোঁ আপোনালোকক। যোনটো টেক্সচাৰ দিছে তাৰ ভিতৰত গাইজ বহুতে বেছি ছফ্ট বনাইছে, বহুতে বেছি ছফ্ট হৈছে। বাহিৰৰখিনি ক্ৰাঞ্চি, ভিতৰৰখিনি ছফ্ট। ইট ৱাজ এ পাৰফেক্ট কম্বিনেশ্যন। থেংকছ টু ইউ, বহুত ভালকৈ বনাইছা। এণ্ড অবভিয়াছলি এটা বেলেগ ধৰণৰ ম'ম', যিহেতু তুমি কৰ্ণফ্লেক্সেদি বনাইছা। তো ফৰ মি ইট ৱাজ আ অ'ছাম ম'ম' এণ্ড আই ৱাজ ভেৰি মাছ হেপ্পী টু হেভ ছাচ কাইণ্ড অফ ম'ম'ছ। থেংকছ টু ইউ, ইমান মৰমেৰে বনাই থকা বাবে। I am enjoying it. It was really awesome. I believe next হিচাপে এটা পাৰফেক্ট ডিছ হয়। I believe যিহেতু বেছি হেভি খাব নোৱাৰি, চ' লাইট ডিছ হিচাপে আবেলি টাইমত স্নেক্স হিচাপে ম'ম' ইজ দ্য পাৰফেক্ট ডিছ। চ'
have it and try it such kind of recipes. Flakes momos. পুৰা ফুলি গৈছোঁ একদম অ' নো আৰু ফুলিব নোৱাৰোঁ মই আৰু একদম ফুলিব নোৱাৰোঁ দেই হৈ গ'ল বাৰু যি কি নহওক বিবেকে যেতিয়া ক'লে টেষ্টি হৈছে বুলি ময়ো ইভেন কালি যেতিয়া খাই চাইছিলোঁ এনেকুৱা টেষ্ট হৈছে এনেকুৱা লাগিছে মানে মই ৰেষ্টুৰেণ্টৰ পৰা কিনি আনিছোঁ মানে মই ফাৰ্ষ্ট টাইম নহয় এইটো ছেকেণ্ড টাইম বনাইছিলোঁ যেতিয়া মই ষ্টিম বনাইছিলোঁ তো তেতিয়াও ভালেই হৈছিলে কিন্তু ইমানো এনেকুৱা টেষ্টি হোৱা নাছিল যিমান ফ্ৰাই কৰাৰ কাৰণে বা এনেকুৱা কৰ্ণফ্লেক্স দি পূৰা ক্ৰিস্পি ক্ৰাঞ্চি পূৰা এনেকুৱা হৈছে তো পূৰা এটা থাকে ন কুৰকুৰে ম'ম' বুলি কয় যে পূৰা তেনেকুৱা টেষ্ট হৈছে তো মই তাকে কওঁ যে ইমান কম ইনগ্ৰিডিয়েণ্টছত আৰু যদি ইমান টেষ্টি পূৰা ৰেচিপি পায় আৰু কি লাগে যোনে পূৰা ফুডি হয় সিহঁতৰ কাৰণেতো মজা তো ইয়াতে মই এইটোৱে কওঁ যে আপোনালোকে দুই ধৰণৰ বনাব পাৰে এটাতো কৰ্ণফ্লেক্স দি মই বনাই দেখাই দিলোঁ আৰু এটা আপোনালোকে ষ্টিম কৰি বনাব পাৰে আৰু নৰ্মেল ফ্ৰাই কৰি এনেকৈ তেলতে ম'ম'কেইটা পূৰা যেনেকৈ মই ফ্ৰাই কৰিছিলোঁ তেনেকৈ ফ্ৰাই কৰি বনাব পাৰে কথা নাই তো আজি এইখিনিতে শেষ কৰিলোঁ যদি আকৌ এনেকুৱা কুইক ৰেচিপি আৰু কম ইনগ্ৰিডিয়েণ্টছত লাগে তো কমেণ্ট ছেকশ্যনত জনাব তো টিল দেন ষ্টে ছেফ ষ্টে হেল্ডি এণ্ড ষ্টে হেপী টা-ডা